এনেকুৱা ফগ দিছে আগত যাব পৰা নাই এই ধুনীয়া লোকেশ্যন একো দেখা পোৱা নাই আগত হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল যোৱাকালি আহিছিলোঁ নন ষ্টে আৰু তাৰ পৰা আহি কিনে ৰাতি থাকি দিলোঁ পুলিচ বজাৰতে ঘৰ নগ'লোঁ আৰু এতিয়া ভাবিছোঁ লাইটৰুম ফালে যাওঁ অকণমান নুপুৰে দেখা নাই মই দেখিছোঁ তো নুপুৰক কৈ থাকে লাইটৰুম দেখাওঁ অকণমান এনজয় কৰোঁ তাৰপৰা পিছত ডাইৰেক্ট পাই পেলাই ঘৰত গুচি যাম তো এতিয়া ইয়াৰ পৰা ওলাই যাম ঘূৰাকৈ হোটেল চেক আউট কৰি দিওঁ তো চালোঁ নুপুৰ ৰেডি এক্সাইটেড নে হোটেল পাইছোঁ ইমান হোটেল বিচাৰিছোঁ গোটেই পুলিচ বজাৰত নাপাওঁ 12 বাজি গৈছে কিন্তু পাই গ'লোঁ ফাইনেলি ইমান ভাল নহয় কিন্তু পালোঁ যেতিয়া থাকি দিলোঁ আৰু 1800 টকা লৈছে এটাই প্ৰব্লেম পাই আছোঁ এই ৰাইডত ভুলটো মোৰে মানে কামত আহিব বুলি ভাবিছিলোঁ মই টেংক বেগৰ ভিতৰতে মই মোবাইলৰ মেপখন লগাই লৈছিলোঁ কিন্তু বাৰে বাৰে চাই থাকিবৰ কাৰণে এই ট্ৰাফিকৰ মাজত বহুত প্ৰব্লেম দুইফালে মেনেজ কৰিব প্ৰব্লেম হৈ যায় লাষ্ট ৰাইডতো বহুত প্ৰব্লেম পাইছোঁ তো ঘৰ গৈ কেনে মোবাইল মাউণ্টটো লগাই ল'ব লাগিব নহ'লে বহুত প্ৰব্লেম বম ট্ৰেফিক বহুত টাইম ধৰি ৰখি আছোঁ ইয়াতে সেই পুলিচ বজাৰৰ পৰা ওলাই আহোঁতে মানে মেক্সিমাম ওৱান ৱে ৰাস্তা যে তো ওলাই অহাটোৱে বহুত প্ৰব্লেম বহুত ঘূৰি থাকিব লাগে কিন্তু একো নাই সেনেকুৱা কৰিবই লাগিব তাৰে গভৰ্ণমেণ্টে কাৰণ ৰাস্তা সৰু তো যিমান পাৰে ওৱান ৱে কৰি দিয়াটোৰ কাৰণে ভাল তথাপিও কিমান ট্ৰেফিক দেখা নাই যদি ওৱান ৱে নকৰিলে হয় কিমান আৰু বহুত ট্ৰেফিক হ'ল চাগে এতিয়া টেনশ্যন নাই এতিয়া চিধা ৰাস্তা ইয়াৰ পৰা ধুনীয়াকৈ গৈ থাকিলে হ'ল খালি আগত ৰাইট টাৰ্ণ ল'ব লাগিব তো চলো বহুত কিবা কিবি এক্সেচৰিজ লগাবলগীয়া হৈ আছে বায়ুত গৈয়ে উইণ্ডশ্বিল্ডখন লগাম নহ'লে বহুত আগৰ পৰা ফ্ৰণ্টৰ পৰা বহুত ব্লাষ্ট হয় গা চা বিষাই যায় লাষ্ট ৰাইডত বৰষুণে বহুত প্ৰব্লেম দিছে আগৰ পৰা ডাইৰেক্ট আহে যে সেইকাৰণে তো উইণ্ডশ্বিল্ডখন লগাই ল'লে প্ৰব্লেম নাই আৰু উইণ্ডশ্বিল্ড কেনেকুৱা পাওঁ চাব লাগিব ভালকৈ অলপ তাতে উইণ্ড ব্লাষ্টটো ৰখাব পাৰে সেনেকুৱা টাইপ অলপ ভাল চাই লগাব লাগিব অলপ চাই মেলি তো সোনকালে এটা বাইক মডিফিকেশ্যন ব্লগ এটা আহিব অলপ ফিউল আপ কৰি লওঁ ফিউল আপ মানে ফুলেই কৰোঁ আৰু ফুল হৈ গ'ল ফিউল আপ এতিয়া গৈ থাকোঁ ফিউল আছিলে 300 টকা মানে ভৰালোঁ ফুল হৈ গ'ল এতিয়া আমি ল'ম ৰাইট টাৰ্ণ আৰু ইয়াৰ পৰাই মজা মজা ভিউ ষ্টাৰ্ট এনেকুৱা গাঁতবোৰ বাইকখনৰ কাৰণে একোৱেই নহয় বায়ুৰ কাৰণে একোৱেই নহয় মজাকৈ গুচি যায় ব্ৰেক মাৰিব নালাগে পূৰা স্মুথ চলে যোৱাকালি ৰাইডত পূৰা গোটেই ৰাস্তা বৰষুণ পালোঁ সেইকাৰণে পুৰিব থাকি গ'লোঁ আৰু আজি এতিয়ালৈকে বতৰটো ভাল হৈ আছে যদিও আগফালে অকণমান ক্লাউডি যেন দেখিও আছোঁ চাওঁ কি হয় যাতে বতৰ ভাল থাকে ভিজিব ইচ্ছা নাই আৰু আজি यहाँ पे रुकते हैं थोड़ी देर फोटो खींचते हैं चलो ধুনীয়া লোকেশ্যন আৰু এতিয়া অকণমান ৰেষ্ট ল'লোঁ ৰেষ্ট মানে কি অকণ বৰষুণ দিয়া নিচিনা হৈছে ভাবিছোঁ ৰেইনকোটটো পিন্ধিম বুলি ৰখিলোঁ কিন্তু আকৌ বৰষুণ এটা নোহোৱা হৈ গ'ল এনেকুৱা হেৰি আৰু এইবিলাক চব ঢেকীয়া পাহাৰীয়া ঢেকীয়া খাবা নেকি পাহাৰীয়া ঢেকীয়া কেনেকুৱা লাগছে তুমি প্ৰথম আহিছা তোমাক আনিম বুলি আনা হোৱা নাছিল তো লৈ আহিলোঁ ব'লা শাকত গৈ থাকোঁ এতিয়া আৰু ৰখি হৈ যাবলৈ বহুত জেগা আছে আৰু গাইজ তাত অলপ দেৰি ৰখি কেনে এতিয়া ওলাই দিলোঁ ব'লক গৈ থাকোঁ আগত ৱাও নাজাৰা কি ধুনীয়া তামাম আকাশত মেঘ চাওক না কলাকৈ আহিছে বৰষুণ দিবই চাগে আগত পামেই চাগে বৰষুণ
আজিও ভিজিব লাগিব কৈ বাদ নাহি চালো ৰেইনকোটটো আছে প্ৰব্লেম নাই ইফালে চাওক পূৰা ক'লা হৈ আহিছে কিবা এটা খাই ল'ব লাগিছিল ইয়াতে পাম নেকি আগতে গৈ থাকোঁ বলক আগত পালে খাই দিম মজা লোকেশ্যনত মজা ৰিজৰ্ট এখন কেতিয়াবা আহিম আকৌ এনেকৈ ইফালে আহিলে এনেকুৱা ৰিজৰ্টত থাকি দিম এইবাৰ ভাবিছিলোঁ যে ভাল লোকেশ্যন এটাত ধুনীয়া ভিউ থকা জেগা এটাত থাকিম বুলি নংষ্টেঙত ভাবিছিলোঁ নংষ্টেঙত থাকি দিম বুলি কিন্তু যিটো বৰষুণ দিলে থকা নহ'ল ৰাতি থাকিলোঁ পুলিচ বজাৰত গোটেই ৰাতিটো বৰষুণ দিলে এতিয়া খালি ৰ'দ দিছে আৰু তো এনেকৈ দি থাকিলে হ'ল আৰু ৰ'দটো মজা ইফালে কিবা খেতি চলিছে চাগে এইহৰ খেতি বা আলু চালু হ'ব চাগে চুইট পটেটো টাইপ ফুল ফুলি আছে সৰু সৰু বগা বগা ইটোফালে আহিলে অন দ্য ৱে যিবিলাক ভিলেজ পোৱা যায় ন বহুত ধুনীয়া লাগে মোৰ এনেকুৱা টাইপৰ ইয়াতে এদিন থাকি চাব মন ভাল লাগিব আহি যাম কেতিয়াবা মই আৰু দুপৰ ইয়াতে থাকিবৰ কাৰণে কেতিয়াবা ये हुई ना बात आज मैं ऊपर आसमान नीचे আমি এতিয়া মেঘৰ ওপৰত এতিয়া যাব লাগিব আমি চিধা ইফালে যাব পাৰি ইফালেও ধুনীয়া লোকেশ্যন এটা আছে বাট আমি আজি যাম চিধা টাইমো নাই ন আৰু আগত চাওক না কেনেকুৱা ফগ ভালেখিনিয়ে ফগ আছে খতৰনাক ভয়ানক কুঁৱলী ইয়াৰ পৰা আমি আকৌ ৰাইটত যাব লাগিব আগত ৰাস্তা এটা আছে এইফালে যাব লাগিব ৰাইট চাইডে চলো চিধাই গ'লে আগত ধুনীয়া ফলছ এটাও পোৱা যায় আজি সময় নাই কাৰণে আৰু এইফালে যোৱা নহ'ব আৰু আগত চাওক না গাইছ কেনেকুৱা ভয়ানক ফগ মইতো এতিয়া একো নেদেখা হৈ গ'লোঁ মোৰ চশমাত গোটেই ফগ জমা হৈ গৈছে এতিয়া খাতাৰনাক ভয়ানক লাহে লাহে গৈ থাকাই ভাল কেনেকুৱা ফগ অলপ সময় ৰখি দিওঁ নেকি ক'ৰবাত একো দেখা নোপোৱা হৈ গ'লোঁ চশমাত মোৰ গোটেই ফগ জমা হৈ গ'ল কেমেৰাত ইমান ধৰা নপৰে চাগে কিন্তু আগৰ গাড়ীবিলাক আহি থাকে লাইটবিলাক চালে গম পাব কেনেকুৱা ফগ একো দেখা নাপায় একো দেখা নোপোৱা হৈ গ'লোঁ গাইছ এয়া একো দেখা নাই অলপ ৰখি দিয়াই ভাল হ'ব ভয়ানক চাওক না কেনেকুৱা কুঁৱলী কেনেকুৱা ভয়ানক কুঁৱলী একো দেখা নাপায় আগত গাড়ী হেডলাইটে দেখা নাপায় ভালকৈ পোহৰ ক'ত ৰখাইছিলে এখন গাড়ীৰ মাজতে এনেকুৱা ফগত গাড়ী ৰখাটো বহুত ৰিস্কি মাত্ৰ 10% ভিজিবিলিটি একো দেখা নাপায় যিমান গৈ আছোঁ সিমান ভয়ানক কুঁৱলী গৈ পামনে আজি মোৰ চশমাত গাইজ পূৰা ফগ জমা হৈ গৈছে একো দেখা নাই ৰখিয়ে দিওঁ এতিয়া অলপমান আগত ৰখি দিওঁ
লাইটৰুম কেনিয়ন পাবৰ কাৰণে অকণমান আৰু যাব লগা আছে, মোটামুটি 4 কিলোমিটাৰ আছে। কিন্তু এইখিনিৰ পৰা এনেকুৱা ফগ দিছে, আগত যাব পৰা নাই। চশমা পিন্ধো যে চশমাত পুৰা ফগ জমা হৈ যায়, দেখাই নাপায়। মই সেইকাৰণে এতিয়া এখন কেফে এখন আছে, ইয়াতে ৰখিছোঁ। এটা ধুনীয়া ভিউ এটা আছিল, মই লাষ্ট টাইম আহোঁতে পাইছিলোঁ, কিন্তু এতিয়া ফগৰ কাৰণে দেখা নাপায়। বৰষুণ দিছে, ভিজি গ'লোঁ। ইফালে পুৰা বৰষুণ। গৰম গৰম কফি খাই ল'ম, তাৰপিছত দেখা যাব কি কৰা যায়। What a view! বৰষুণ জাষ্ট কমিছেহে আৰু এতিয়া টাইম হৈ গ'ল 1টাই বাজি গ'ল। মানে কিমান সময় বৰষুণ দি হ'ব, কিমান সময় আমি ইয়াতে আছোঁ। চেক বেগটো থাকি দিওঁ আৰু ইফালে গিৰিপ গিৰিপ কৰি আছে নুপুৰেদি। এতিয়া গৈ থাকোঁ, অলৰেডি টাইম কিমান হ'ল চাওক, এতিয়া 2টা বাজিল। ইয়াতে অকল সিখিনি ঠাইতে ফগ কমিছে, ইফালে আৰু ফগ আছে। অৱশ্যে লাইটৰুম কেনিয়নত ফগ থাকেই, এইটোৱেইটো মজা। আপোনালোকে দেখিছেনে নাজানো, তলত এটা নিজৰা বৈ গৈ আছে। তলত কেমেৰাত চাগে ভালকৈ অহা নাই। তলত কেনেকুৱা ফগ চাওক, লাষ্ট টাইম আহোঁতে এনেকুৱা ফগ পোৱা নাছিলোঁ মই। মানে আহিছিলে কিন্তু সোনকালে গুচিও গৈছিল। কিন্তু মোটামুটি এতিয়া ইয়াতে 10 মিনিট সময় থাকিলোঁ, কিন্তু ফগ যোৱাই নাই, ফগে ফগ হৈ আছে। এইফালে চাওক কেনেকুৱা। ইয়াৰ পৰা ওলাই যাওঁ এতিয়া, অলপ কিবা খাই কেনে চালোঁ। নুপুৰ আৰু মই মজাকৈ মাকৈ খালোঁ আৰু এতিয়া ওলাই দিলোঁ। একচুৱেলি থাকিব মন আছিল, আপোনালোকক ভালকৈ দেখুৱাব মন আছিল, কিন্তু এতিয়া সময় নাই। টাইম অলৰেডি এতিয়া 2:30 হৈয়ে গ'ল সেইখিনি চাওঁতে। এতিয়া যাব লাগে ঘৰ, ৰাস্তাত আন্ধাৰ হ'বই, টাইম অলৰেডি অভাৰ হৈ গ'ল। তো একো নাই বাৰু, আৰু চৰ্দি হোৱাৰ নিচিনা হৈ গ'ল। চলো, পাই গ'লোঁ বৰাপানী আৰু কণ্টিনিউ বৰষুণ দিয়ে আছে। জোতাৰ ভিতৰত যদিও জোতা ৱাটাৰপ্ৰুফ, কিন্তু ৰেইনকোটৰ কাষেদি পানী ভিতৰত সোমাই কেনে এতিয়া মানে পূৰা পানী হৈ আছে। এতিয়া বৰষুণ দিছে, আঁতি কৰি লাগে নাই, সময় আঁতি যাব লাগিব। আৰু ইফালে বায়ুৰ অৱস্থা চাওক, টপ বক্সৰ অৱস্থা। বাইকখন লৈ যাই কেনে কালি মই ধুবই লাগিব। এনিৱেজ অকণমান ওলাই যাওঁ আৰু এতিয়া বৰষুণ দি আছে। গুড মৰ্ণিং গাইজ, এইটো নেক্সট ডে'। কালি ৰাতি আহি পোৱা দেৰি হ'ল কাৰণে ব্লগটো কণ্টিনিউ কৰা নগ'ল। আৰু চাওক এতিয়াও নেপেৰা বৰষুণ ৰাতিপুৱাৰ পৰা নাই, গোটেই ৰাতিটো বৰষুণ দিয়ে থাকিলে। কালি কিবাকৈ আহি পালোঁ ঘৰ। ভিডিঅ'টো এটা শেষ কৰিছোঁ। আপোনালোকে যদি চাই ভাল পায় এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যিবিলাকে নতুনকৈ আছে ছাবস্ক্ৰাইব কৰিব। বৰষুণৰ কাৰণে চাউণ্ডটো ভালকৈ নাহিবও পাৰে, মাইক্ৰফোন লগোৱা নাই। ত' এনিৱেজ চাই থাকিব ৰ'দটো আছে।